Hello friends, welcome to BhadraIASAcademy. Ahok আজি আমি এটা important topic discussion কৰো যেটো হৈছে classical languages of India. আমি recently গম পাইছিলো যে আমাৰ ইয়াতে পাঁচটা নতুন ল্যাঙ্গুৱেজক ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস দিয়া হৈছে কি মাৰাঠী পালি প্ৰাকৃত আসামিজ বেঙ্গলি এই পাঁচটা ভাষাকে এই পাঁচটা ল্যাঙ্গুৱেজকে ৰিসেন্টলি ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস দি দিয়া হৈছে সো এতিয়া যদি আমি ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ ক্ষেত্ৰত চাও তেনে হলে এই পাঁচটা ল্যাঙ্গুৱেজক যদি দিয়া হৈছে দেন আমাৰ আপকামিং প্ৰিলিমছত APSC প্ৰিলিমছ হক বা UPSC প্ৰিলিমছ হক ইয়াতে এই ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ ওপৰত কোৱেশ্চনছ আহাৰ প্ৰবাবিলিটিটো বেছি হৈ যায় আৰু আমি জানো যে এই ক্লাসিক্যাল ল্যাঙ্গুৱেজটো আমাৰ ইন্ডিয়ান আৰ্ট এণ্ড কালচাৰৰ এটা ইম্পৰ্টেন্ট পাৰ্ট হয় সো কনটেক্সটটো কি হয় আমাৰ কাৰণে যে ৰিসেন্টলি পাঁচটা ল্যাঙ্গুৱেজক এতিয়া কি দিয়া হৈছে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস দিয়া হৈছে কি মাৰাঠী পালি প্ৰাকৃত আসামিজ আৰু বেঙ্গলি সো এই পাঁচটা ল্যাঙ্গুৱেজক এতিয়া কি দিয়া হৈছে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস দিয়া হৈছে এটো হৈছে কারেন্ট কনটেক্সট এতিয়া যদি আমি চাও যে এই কনটেক্সটটো কেতিয়াৰ পৰা ডেভেলপ হৈছে সো 2004 ত গভৰ্নমেন্ট অফ ইন্ডিয়াই কেটামান ক্ৰাইটেৰিয়া দিছিলে এই ক্ৰাইটেৰিয়া কিটা যদি ম্যাচ কৰে তেতিয়া হলে এটা ভাষাক আমি ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস দিব পাৰো সো 2004 ত গভৰ্নমেন্টে নিজৰ কিছুমান ক্ৰাইটেৰিয়া লৈ আহিলে আৰু এই ক্ৰাইটেৰিয়া বিলাক যদি ম্যাচ কৰে তেতিয়া হলে সেই ভাষাটোৱে সেই ল্যাঙ্গুৱেজটোৱে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাব সো এতিয়া ৰিসেন্টলি মই কলো যে পাঁচটা ল্যাঙ্গুৱেজে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছে ইয়াৰ আগতো আৰু কেটা আছিলে অলৰেডি 6 ল্যাঙ্গুৱেজেস তেও হে ভাষা বিলাকে অলৰেডি ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছিলে সো হে 6 প্লাস 11 এতিয়া 5 টোটাল কেটা হৈ যাব টোটাল ক্লাসিক্যাল ল্যাঙ্গুৱেজ এতিয়া হৈ যাব 11 টা সো আগতে কি আছিলে হেতু আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় প্ৰথম যদি আমি চাও প্ৰথম ক্লাসিক্যাল ল্যাঙ্গুৱেজ মানে প্ৰথম ল্যাঙ্গুৱেজ জুনে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছিলে হেতু হৈছে তামিল ল্যাঙ্গুৱেজে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছিলে 2004 ঠিক আছে সো প্ৰথম ল্যাঙ্গুৱেজ বুলি ক'লে আমাৰ 2004 ত তামিল ভাষাটোৱে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছিলে তাৰ পাছত আৰু কি পালে সংস্কৃতে পালে আৰু কিহে পালে তেলেগু কানাডা মালায়ালাম ওড়িয়া তাৰ মানে ওড়িশাৰ ওড়িয়া ভাষাটো লাষ্ট 2014 ত ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছিলে আৰু এতিয়া যেটো ৰিসেন্ট ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছে এই পাঁচটা ভাষাই 2024 ত পাইছে সো ইমান এটা বছৰৰ গেপৰ পিছত এতিয়া পাঁচটা ভাষাই আকৌ একেলগে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাসটো পাইছে আমি চাম যে কি ক্ৰাইটেৰিয়া ম্যাচ কৰিব লাগিব এটা ল্যাঙ্গুৱেজে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাসটো পাবলে বাট ইয়াৰ আগত আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় যে এতিয়া টোটাল ক্লাসিক্যাল ল্যাঙ্গুৱেজ কেটা আছে এতিয়া টোটাল ক্লাসিক্যাল ল্যাঙ্গুৱেজ আছে 11 টা ওকে 11 টাৰ ভিতৰত এতিয়া মই কলো যে প্ৰথম যেটো ল্যাঙ্গুৱেজ হয় হেতু হৈছে তামিল 2004 ত ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছিলে আৰু তাৰ পাছত 2014 ত ওড়িয়া ভাষাই ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাসটো পাইছিলে সো আগৰ অলৰেডি 6টা আছিলে কি আৰু এবাৰ আমি চাই লওঁ তামিল সংস্কৃত তেলেগু কানাডা মালায়ালাম ওড়িয়া আৰু ৰিসেন্টলি 2024 ত আৰু পাঁচটা ল্যাঙ্গুৱেজে পাইছে হেতু কি হয় মই কলো মাৰাঠী পালি প্ৰাকৃত আসামিজ বেঙ্গলি সো টোটাল এতিয়া এট প্ৰেজেন্ট ক্লাসিক্যাল ল্যাঙ্গুৱেজ কেটা আছে বুলি কৈছো মই 11 টা ক্লাসিক্যাল ল্যাঙ্গুৱেজ আছে ক্লিয়াৰ এতিয়া মই কলো যে 2004 ত গভৰ্নমেন্টে কলে যে আমি কেটামান ক্ৰাইটেৰিয়া দিম এই ক্ৰাইটেৰিয়া কিটা যদি এটা ল্যাঙ্গুৱেজে ম্যাচ কৰে তেতিয়া হলে সেই ল্যাঙ্গুৱেজটোৱে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাব এতিয়া ক্ৰাইটেৰিয়া বিলাক যদি আমি চাও কিছুমান ইম্পৰ্টেন্ট কনসেপ্ট আছে এই ক্ৰাইটেৰিয়া বিলাকত বিকজ ইয়াতেও কোৱেশ্চনছ আহাৰ চান্সেস আছে যে কি ক্ৰাইটেৰিয়া থাকিব লাগিব কি ক্ৰাইটেৰিয়া ম্যাচ কৰিব লাগিব এটা ল্যাঙ্গুৱেজে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাবলে সো ফাৰ্স্ট ক্ৰাইটেৰিয়াটো হৈছে টাইম পিৰিয়ড কিমান পুৰণা হ'ব লাগিব সেই ভাষাটো কিমান পুৰণা হ'ব লাগিব সেই ল্যাঙ্গুৱেজটো সো যদি আমি ল্যাঙ্গুৱেজটো কিমান পুৰণা হ'ব লাগিব বুলি
ক তেতিয়া হলে কিমান পুৰণা হ'ব লাগিব according to this criteria 1500 or para 2000 ঠিক আছে 1500 or para 2000 years purona hobo lagibo hei bhasha tu jituk ami classical language buli consider korim ঠিক আছে ইয়াৰ পাছত এই যেটো ভাষা থাকিব এই যেটো ল্যাঙ্গুৱেজ থাকিব হেতু as a cultural heritage বুলি consider কৰিব লাগিব by the generation of speakers যিবিলাক জেনাৰেশনে হে ভাষাটো লৈ আগবাঢ়ি গৈ আছে সেই জেনাৰেশন অফ স্পিকাৰ্স বিলাকৰ কাৰণে সেই ভাষাটো তেওঁলোকৰ এটা কালচাৰেল হেৰিটেজৰ পাৰ্ট হ'ব লাগিব ঠিক আছে সো কিমান পুৰণা হ'ব বুলি ক'লে 1500 ৰ পৰা 2000 পুৰণা হ'ব লাগিব আৰু সেই ভাষাটো কালচাৰেল হেৰিটেজ বুলি consider কৰিব লাগিব by the generation of speakers তাৰ পাছত এই ভাষাটো কি হ'ব লাগিব এই ভাষাটো কিন্তু original in form হ'ব লাগিব আমি কিন্তু এই ল্যাঙ্গুৱেজটো বেলেগৰ পৰা borrow কৰি আনি ইউজ কৰিব নোৱাৰো এটো আমাৰ নিজৰে ভাষা হ'ব লাগিব original in form হ'ব লাগিব বেলেগৰ পৰা বেলেগ কমিউনিটি পৰা কিন্তু আমি borrow কৰি কেনে এই ভাষাটো ইউজ কৰিব নোৱাৰো বা নিজৰ ভাষা বুলি নিজৰ ল্যাঙ্গুৱেজ বুলি ক'ব নোৱাৰো ঠিক আছে এটো হৈছে থাৰ্ড ক্ৰাইটেৰিয়া ফোৰ্থ ক্ৰাইটেৰিয়াটো কি হয় যে এতিয়াৰ যেটো মডাৰ্ন ল্যাঙ্গুৱেজ আছে এই মডাৰ্ন ল্যাঙ্গুৱেজৰ পৰা কিন্তু এই ভাষাটো ডিফাৰেন্ট হ'ব লাগিব ডিস্টিংক্ট হ'ব লাগিব ঠিক আছে এতিয়া যদি তোমাৰ ইমান পুৰণি এটা ভাষা হয় 1500 ৰ পৰা 2000 ৰ লকে যদি ইমান পুৰণি এটা ভাষা হয় তেনেহলে obviously হে ল্যাঙ্গুৱেজটো মডাৰ্ন ল্যাঙ্গুৱেজৰ পৰা ডিফাৰেন্ট হ'ব লাগিব ডিস্টিংক্ট হ'ব লাগিব হেতুৱে দিয়া হৈছে ক্ৰাইটেৰিয়াটোত যে মডাৰ্ন ল্যাঙ্গুৱেজৰ পৰা কিন্তু এই ল্যাঙ্গুৱেজটো কি হ'ব লাগিব ডিস্টিংক্ট হ'ব লাগিব ডিফাৰেন্ট হ'ব লাগিব ইয়াতে মডিফিকেশন হৈ ল্যাঙ্গুৱেজটো কিন্তু মডাৰ্ন হৈ যাব নোৱাৰে ঠিক আছে সো ফাৰ্স্ট ক্ৰাইটেৰিয়াটো কিমান পুৰণি হ'ব লাগিব কিমান ওল্ড হ'ব লাগিব 1500 ৰ পৰা 2000 পুৰণা হ'ব লাগিব তাৰ পাছত এই ভাষাটো জেনাৰেশন অফ স্পিকাৰছে কনসিডাৰ কৰিব লাগিব এজ আ কালচাৰেল হেৰিটেজৰ পাৰ্ট তাৰ পাছত এই ভাষাটো বেলেগৰ পৰা আমি borrow কৰিব নোৱাৰো আমাৰ নিজৰে হ'ব লাগিব এই ভাষাটো আৰু তাৰ পাছত এটো মডাৰ্ন ডে ল্যাঙ্গুৱেজৰ পৰা কিন্তু ডিস্টিংক্ট হ'ব লাগিব আৰু এই ক্ৰাইটেৰিয়া বিলাক সময়ে সময়ে চেঞ্জ কৰি থাকে ৰিভাইজ কৰি থাকে 2004 ৰ পিছত আকৌ 2024 ত ৰিভাইজ কৰিছে বাট generally এই চাৰিটাই ইম্পৰ্টেন্ট ক্ৰাইটেৰিয়া হয় যিবিলাক এই ভাষা বিলাকে মিট কৰিব লাগে এই ল্যাঙ্গুৱেজ বিলাকে মিট কৰিব লাগে এটা ল্যাঙ্গুৱেজে ক্লাসিক্যাল স্ট্যাটাসৰ ক্যাটেগৰিটো পাবলে বা ৰিকগনিশনটো পাবলে আৰু ইয়াতে কোনে ৰেকমেন্ডেশনস দিয়ে ইয়াতে লিংগুইস্টিক এক্সপাৰ্ট কমিটিয়ে ৰেকমেন্ডেশন দিব এই লিংগুইস্টিক এক্সপাৰ্ট কমিটিটো কোনে বনাব আন্ডাৰ দা মিনিষ্ট্ৰি অফ কালচাৰে বনাব সাহিত্য একাডেমিৰ আন্ডাৰত এই লিংগুইস্টিক এক্সপাৰ্ট কমিটিটো সেট আপ কৰা হয় আন্ডাৰ সাহিত্য একাডেমি আৰু মিনিষ্ট্ৰি অফ কালচাৰৰ আন্ডাৰত এটো সেট আপ কৰা হয় তাৰ পাছত এই কমিটিটোৱে ৰেকমেন্ডেশন দিব আৰু লাষ্টত ক্যাবিনেটে এপ্ৰুভ কৰিব যে কোন কিটা ল্যাঙ্গুৱেজে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাব ঠিক আছে সো একিটা আছিল কিছুমান ইম্পৰ্টেন্ট points about the classical languages কি criteria আছে কি বস্তু আছে ইয়াতে ম্যাচ কৰিব লাগিব আৰু ইয়াতে recommendations কোনে দিয়ে এতিয়া এইখিনি ডিসকাশনৰ ওপৰত মই তোমালোকক এটা কোৱেশ্চন দিছো কোৱেশ্চনটোৰ আনসাৰ তোমালোকে কমেন্ট সেকশনত দিবা নিশ্চয় পাৰিবা এটা কোৱেশ্চন মই দিছো যেহেতু এবাৰ এই টপিকটো কারেন্ট অ্যাফেয়ার্সত আছিলে সো ইয়াতে এপিএসসি প্ৰিলিমছটো আহাৰ চান্সেস বহুত বেছি আছে ইয়াতে হুদিছে যে কোন কিটা ল্যাঙ্গুৱেজ এতিয়ালৈকে ডিক্লেয়াৰ কৰা হৈছে ক্লাসিক্যাল ল্যাঙ্গুৱেজ বুলি ঠিক আছে ক্লাসিক্যাল ল্যাঙ্গুৱেজ বুলি কোন কিটা ল্যাঙ্গুৱেজক ডিক্লেয়াৰ কৰা হৈছে ইয়াতে ফাৰ্ষ্টৰটো দিয়া হৈছে গুজৰাটী ল্যাঙ্গুৱেজ তাৰ পাছৰটো কি দিয়া হৈছে কানাডা ল্যাঙ্গুৱেজ আৰু তাৰ পিছৰটো দিয়া হৈছে তেলেগু ল্যাঙ্গুৱেজ এই কিটাৰ ভিতৰত কোন কিটা অপচন কাৰেক্ট হ'ব 1 2 3 2 3 or 1 2 and 3 কোন কিটা ল্যাঙ্গুৱেজে এতিয়ালৈকে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰ স্ট্যাটাস পাইছে এই কোৱেশ্চনটো তোমালোকে আনসাৰ দিবা নিশ্চয় পাৰিবা ইজি কোৱেশ্চন এটা দিছো আৰু ফাৰ্দাৰ আমি কারেন্ট অ্যাফেয়াৰ্সৰ ভিডিও কিটা বা আৰু ফাৰ্দাৰ ভিডিওস বিলাকত আমি ইম্পৰ্টেন্ট টপিকস ডিসকাস কৰিম সো আজিৰ কাৰণে ইমানটোৱে I hope this video is helpful for you guys thank you very much